এনেকুৱা হৈছে বাহিৰত অলপ ভিছা লাগে কি ইয়াতে কোন ফুৰি আছে তাকে আজি আমাৰ ঘৰত আইত ছাৰ আহিছে কিন্তু অকণমান সময়ৰ কাৰণে ছাৰ যাব শিলিগুৰি আমাৰ ইয়াতে পাঁচ মিনিটৰ কাৰণে আহিছে ছাৰ শিলিগুৰি যাব চ' ষ্টেচনত নিউ বঙাইগাঁও ষ্টেচনত ড্ৰপ কৰি আহিলোঁ ৰাস্তা কি ক'ম ফ্লাইঅভাৰৰ পৰা যে ৰাইট টাৰ্ণটো ল'লোঁ অকণমান আগুৱাই গৈ তাৰ পৰা একদম ষ্টেচনলৈকে মানে এনেকৈ নাচি নাচি গৈছোঁ এনেকৈ আজি আমাৰ বঙাইগাঁৱত লাষ্ট ডে কাৰণ কালি আমি গুৱাহাটী যাম আৰু তাতে অনলাইন ক্লাছ চলি আছে আৰু মামলী এনেকৈ শুই আছে আইচাৰ যে আহিছিলে পংখীবাইৰ হাতত কেইটামান বস্তু দি পঠিয়াইছে পংখীবাই মৰমতে পঠিয়াইছে চ' ফাৰ্ষ্টতে এইটো চাওক লাভ ইউ তাপ্তি চ' তাপ্তিলৈ দি পঠিয়াইছে চাওঁ কি দিছে ৱাও কি ধুনীয়া ইয়াৰিং দিছে নেক্সট লাভ ইউ মুমলি আৰু মুমলিৰ কাৰণে দি পঠিয়াইছে এইটো কি অ'কে এয়া চাওক কি ধুনীয়া আৰু ফাইনেলি উইথ লটছ অফ লাভ ফৰ আণ্টি তোমাৰ কাৰণে পঠিয়াইছে এডাল বেংগল এয়া চাওক কি ধুনীয়া পল্লৱ আহিছিলে বোলে মামলীয়ে কৈছিলে তাইৰ চিংৰা খাব মন গৈছে আৰু পল্লৱে আহি দি গ'ল বাট নুসুমালে ইয়ামি ইয়ামি চিংৰা অ' ৱাও ইয়ামি ইয়ামি চিংৰা আৰু মিঠা চাটনি মোৰ ফেভৰেট ইয়ামি মাহী আহিছে এয়া পাপু মাহী আৰু এই পল্লৱে অনা চিংৰাৰ লগত একদম মাহী পাৰফেক্ট বস্তুটো আনিছে লালমোহন এতিয়া আমি চিংৰা লালমোহন কেঁচা পিঁয়াজ আৰু মিঠা চাটনি খাম আৰু বাগেশ্বৰী মন্দিৰ গৈছিলে বাগেশ্বৰী মন্দিৰৰ পৰা প্ৰসাদো লৈ আহিছে চিংৰা মিঠাই খাই আছে আৰু পূৰা লেডিজ পল্টনে ঠিক আছে লেকচাৰ মাৰি আছে এয়া আৰু আলহী আহিলে কি খবৰ এয়া আছিলে মোৰ ভাই বোৱাৰী ৰচনা আমাৰ ছাবস্ক্ৰাইবাৰো হয় আৰু এয়া মোৰ কাজিন ৰিংকু পল্লৱ আহিছে তাৰ ফেভৰেট বস্তু খাবলৈ কঁঠালৰ ৰস আৰু মুড়ি আৰু আমি পেকিং কৰি আছোঁ সেইবিলাক বস্তু আমাৰ আমি কালি যাম যিহেতু মানে মামলীৰ চাদমা লাগি গৈছে আৰু মামলীয়ে কি কৰি আছে চাওক এইফালে কথা পাতি আছে তাইক জ্বলাই আছে আরে কই তো স্কুল লে যাও তেজপুর মে পাগলখানে মে গুড মর্নিং এভরিওয়ান এটা সানডে মর্নিং আর আমি এটা বস্তুবোৰ গাড়ীত ভৰাও গৈ কারণ অকমান পিছত আমি গুৱাহাটীলৈ আমাৰ যাত্ৰা আৰম্ভ কৰিম তো এতিয়া আমি যাব ওলাইছোঁ বাই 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 দেউতা বাই বাই দেউতা হস্পিটেল যাব ওলাইছে তো আমি ওলালোঁ আৰু যাওঁ এতিয়া এয়া তাপ্তি এয়া মই গৈ থাকোঁ আৰু আমাৰ জাৰ্ণি আৰম্ভ কৰোঁতে আমি মা কালীৰ আশীৰ্বাদ লৈ ল'লোঁ চৰিতবেদী বঙাইগাঁৱৰ মন্দিৰ ভাল লাগি গ'ল মনটো আমি এটা ব্ৰেক লৈছোঁ সৰু চাই এয়া এছ পি অফিচ বজালীৰ সন্মুখত ৰখিছোঁ টাইম হৈছে 9:35 লাহে লাহে আহি আছোঁ আৰু আৰামছে গান গাই গাই এতিয়া আমাৰ স্নেক্স টাইম আমি গৈ আছোঁ লাহে লাহে আৰু তাপ্তিয়ে এতিয়া ছেণ্ডউইচ উলিয়াই লৈছে চীজ স্প্ৰেড দিয়া ছেণ্ডউইচ য়ামি য়ামি মায়ে বনাই দিছে এয়া চাওক এক্সিডেণ্ট হৈছে ট্ৰাক এখন একদম উলটি গৈছে আম
আমি এটা কেন্দুকনা পার হলো আর মই গুটেই রাস্তা 60-65 চলাইছো এভারেজ মাইলেজ তো সাক 148 কিলোমিটার আইছো এভারেজ মাইলেজ 30.0 মানে ইয়ার উপরত নাই আর দেখা বলে একেবারে গাড়িয়ে এক্সট্রিম মাইলেজ দি দিছে 3.5 মাস পিছত এয়া গুয়াহাটি আহিলো আমি আকো এয়া জালুকবাড়িত সোমালো জাস্ট হাউ আর ইউ ফিলিং কোনোবাই যদি গুৱাহাটী আহি আছে বাহিৰৰ পৰা জালুকবাড়ী সাইড হৈ পেলাই আৰু যদি আপোনালোকৰ ডেষ্টিনেশ্যন ধৰক 6 মাইল বা এনেকুৱা লখৰা চখৰা হয় মানে ভিতৰেদি অহাটো এভইড কৰিব পাৰিলে এভইডে কৰিব বহুত ট্ৰেফিক হৈছে এটা ফ্লাইঅভাৰ বনাই আছে যে আৰু ফ্লাইঅভাৰখন বহুত দীঘলীয়াকৈ বনাইছে জালুকবাড়ীত আৰম্ভ হৈছে এতিয়াও গৈ আছোঁ কামাখ্যা মন্দিৰৰ এণ্ট্ৰেঞ্চে পাম এতিয়া বনাই আছে আৰু ৰাস্তা একদম ভাঙি শেষ ফাইনেলি 5 ঘণ্টা ট্ৰেভেল কৰি আহি গ'লোঁ গুৱাহাটী এতিয়া বস্তুবোৰ নমাই আছোঁ ওপৰলৈ যাওঁ 2nd ফ্ল'ৰ ফাইনেলি ঘৰত সোমালোঁ আৰু বৌহঁতৰ তলৰ কাম কৰা যিজনী বাইদেউ আছে তেখেতকে ক'লোঁ যে ঝাৰু দি অকণমান ধূলিবোৰ জোকাৰি দি পেলাই মুচি দিয়ক ঘৰটো কাৰণ আমি ইমান দূৰৰ পৰা আহি ইমানখিনি কৰাৰ মানে পচিবল নহয় আৰু এই বেগবোৰ উঠাবলগীয়া হ'ল 2nd ফ্ল'ৰলৈকে মই 3 বাৰ আপ ডাউন কৰিলোঁ ভাগৰ লাগি গৈছে সেইবিলাক 3.5 মাহৰ পৰা এনেকৈ আছে সেইবোৰ ডাইৰেক্ট যাব এতিয়া ৱাশ্বিং মেচিনত পুরা টায়ার্ড পুরা বসে ঠিক করে এটা আপনার বাগরি আছো এখানে কাপটি হয়ে আছে আর দুইটাই টেবিল ফ্যানের মজা লই আছো বহুত দিনের পিছত হ্যালো ফ্রম গুয়াহাটি আর এতিয়া বাজিছে আপনার 7টাই বাজি গল আমি এতিয়া ইভিনিং স্ন্যাক্স হিসাবে কি খাম তাতে থাকিলে বঙাইগাঁও থাকিলে তো মায়ে কিবা কিবি সদায় বনায় সো আজি আমি এনে প্লেনকে ম্যাগি বনাইছো কেইটামান পটেটো বাইটছ আছিলে ফ্ৰিজত সেইকেইটা ফ্ৰাই কৰিছোঁ আৰু এতিয়া অলপমান টিভিকে চাম বা লেপটপত কিবা এখন মুভি লগাই পেলাই অকণমান সময় চাম আমি ৰেষ্ট ল'লোঁ আহি পেলাই বহুত কিবা কিবি খুচুৰ মুচুৰ কাম বহুত ওলালে যদিও দিদিজনী আহিছিলে তেওঁ বহুত হেল্প কৰিলে ইমান ধুনীয়াকৈ ঘৰটো চাফা কৰি দিলে তাৰপিছত আমাৰ সেই চিজিল লগোৱা কামখিনি কৰি আমি খাই বৈ বহুত মানে বহুত ৰিলিফ যেন লাগিছে আৰু তেতিয়া তাৰপিছত ৰেষ্ট চেষ্ট লৈ জাষ্ট উঠি অলপমান কিবা কিবি কৰি এয়া খাওঁ এতিয়া চাই থাকিব ব্লগটো আমাৰ চাদৰ ওপৰত এইকেইটা গছৰ পুলি থৈ গৈছিলোঁ তুলসীডালো থৈ গৈছিলোঁ ধুনীয়া হৈ আছে বৰষুণ পৰি আছে যে ঘৰৰ তলৰখিনি এইখন আমাৰ ছোটোচা গাড়ী এইবোৰ চাওক তেজপুৰৰ ঘৰৰ কল এইবোৰ মালভোগ কল কিন্তু চাইজ চাওক মোৰ হাতৰ মান জাহাজেৰ নিচিনা কি মস্ত মস্ত এইবোৰ পকিব ধৰিছে কালি মানে তেজপুৰৰ পৰা পেহী আহিছিলে পেহীৰ লগত মাও আহিছিলে কলখিনি লৈ আহিলে আমাৰ কাৰণে স্পেচিয়েলি বহুত মাহ পিছত কিচেনৰ জিম্মেদাৰী মোৰ কান্ধাত আহিছে চ' কি কি বনাওঁ দেখাই আছোঁ এয়া আলু ভাজি পাঁচফোৰণ আৰু পিঁয়াজ দি ভাজিছোঁ এটা নিমখ দিম আৰু অকণমান হালধি দিম আৰু দালি বনাম দালিৰ লগত দিম পিঁয়াজ আৰু অকণমান আম আদা আমৰ টেষ্টটো আহিব আমাৰ আজি ব্ৰেকফাষ্ট হৈছে বানানা অ'টছ মিল্কশ্বেক চ' এয়া ইয়াতে মই কল দিলোঁ অ'টছ দিলোঁ তাৰপিছত ফ্লেক্স চিডছ কেইটামান দিলোঁ আৰু মৌ দিছোঁ আৰু গোটেইখিনি মিক্স কৰি আছোঁ আপোনালোকে ইচ্ছা কৰিলে নাট চাটছো দি দিব পাৰে বজাৰত গৈছিলোঁ কিবা কিবি লাগতীয়া বস্তু আছিলে এইখিনি লৈ আহিলোঁ দেখাই দিছোঁ কি আনিছোঁ বেদনা আনিছোঁ ডালিম মধুৰিআম আনিছোঁ এইকেইটা বোলে হায়দৰাবাদৰ সেই মস্ত মস্ত ভাল বুলি কৈছে লেটছ হোপ ভাল হয় আৰু ভাঙন মাছ আনিছোঁ একদম ধুনীয়া জীয়াই আছিলে আৰু বস্তু আছে কিন্তু তাপ্তিয়ে ক'লে যে মধুৰিআমটো কাটি দেখুৱাব কেনেকুৱা হয় চ' কাটি লওক হায়দৰাবাদৰ মধুৰিআমটো অ' ৱাও কি ধুনীয়া
গুলপীয়া একদম আৰু গুটি একদম কম গুটি একদম কম হসাকে বাহিৰৰ ফ্ৰুটছ বিলাক যে হসাকে ভাল হয় ইমান মৰম লগা ন কালৰটো ব্ৰেড আনিছো আমাৰ ফেভৰিট ব্ৰেড শেক ব্ৰাদাৰ্ছৰ ইমান টেষ্টি হয় এটো আৰু আমাৰ ফেভৰিট পনীৰ আনিছো কামাখ্যা ফ্ৰেছ পনীৰটো বহুত ভাল হয় আমুলতকে বহুত ভাল লাগে ইমান সফট হয় আৰু আমুল মাস্তি দৈ আনিছো তিনি পেকেট পষ্টো আনিছো এক পেকেট দুটা ঘড়ীত লগোৱা বেটাৰী আমাৰ ঘড়ীৰ বেটাৰী শেষ হৈ গৈছে আৰু এইটো তাপ্তিৰ কাৰণে আৰু দুটা কলডিল আনিছো বনৰীয়া আঠিয়া কলৰ বুলি ক'লে ভীম কলৰ চ' লেটছ অফ ভাল হ'ব খাবলৈ কিন্তু চাইজটো বহুত ডাঙৰ মই দেখুৱাই দিছোঁ এয়া চাওক মোৰ দুই হাতৰ সমান মস্ত মস্ত মধুৰি খাই আছোঁ বেলেগ ধৰণৰ মানে ক্ৰাঞ্চিনেছ এটা আছে ইমান মিঠা আৰু গুটি একেবাৰেই নাই ক'ব গ'লে একদম নাই মানে বঢ়িয়া হয় খাই মানে ফুলি ছেটিছফাইড টাইম ইয়াম্মি ইয়াম্মি টিউজডে লাঞ্চ ভাত এইটো হ'ল কলডিল আলু ভাজি তাপ্তি বনাইছে স্পেচিয়েল এইটো হ'ল আমলখি আচাৰ এইটো আলু পটল চব্জি মই বনাইছিলোঁ যে আৰু দালি আৰু তাপ্তিৰ লগত খাই আছে পোচ এতিয়া ইভিনিং 5:45 আৰু তাপ্তিৰ নৰ্মেল ডায়েটত এইখিনি টাইমত আহে দুটা বস্তু এটা খাই চাফা কৰি দিলে সেইটো হ'ল ডালিম আৰু নেক্সটটো হ'ল লাচি চ' লাচি তাই এইটো সময়ত সদায় খায় লগতে ময়ো খাই দিওঁ চ' আজিৰ ব্লগটো ইমানতে শেষ কৰিছোঁ আপোনালোকৰ যদি ভাল লাগিছে ব্লগটো চাই তেনেহ'লে ব্লগটো লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি আমাৰ চেনেলটোলৈ নতুন হয় তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যাব চ' আৰু এটা এক্সাইটিং ব্লগত আপোনালোকৰ লগত আকৌ দেখা হৈ আছে গুৱাহাটীৰ পৰা টিল দেন ষ্টে হেপী ষ্টে ব্লেছড এণ্ড ষ্টে ছেফ বাই বাই